আছে, আমি কাগজ খনেরে এশ টকাৰ লিখিলোছো। তো আপোনালোকে চেনেলটো জানেই, বৰ্তমান গম পাইছে নিশ্চয় যে এইটো এটা মেজিকৰ চেনেল। তো আপোনালোকে যিটো মই লিখিলোঁ 100 টকা, এইটো আপোনালোকে ধৰিব পাৰিছে যে কিবা এটা নহয় কিবা এটা ইয়াত মেজিক হ'ব। চ' আপোনালোকে চাই থাকক, চ' আমি এখন এটা মেজিক কৰিম, আপোনালোকে ট্ৰিকটো মন দি চাই থাকক। আপোনালোকৰ সন্মুখত আপোনালোকে দেখিব পাইছে যে আমি লিখা 100 টকীয়া যিটো আমি আৰ্ট কৰিছিলোঁ, ড্ৰ কৰিছিলোঁ, সেইটো অতি বনাব পাৰিলোঁ। চ' ট্ৰিকটো কেনেদৰে কৰা হ'ল, সবলক কটাপট কিদৰে কৰা হ'ল সেইখিনি। চ' নিশ্চয় দুখন আপোনালোকৰ ব্লেংক কাগজ বা আপোনালোকে কিবা লিখা হ'লেও ব্যৱহাৰ কৰিব। আপোনালোকে আঠা মানে গ্লুটো ব্যৱহাৰ কৰিব, আৰু অকল মাজভাগৰ মাজ অংশ মানে যিটো মাজৰ অংশ সেইডোখৰত লগাই ল'ব, ঠিক আছে। আৰু এই যিখন আমি আন এখন কাগজ আনিছিলোঁ আপোনালোকক দেখাইছোঁ কিদৰে ভাঁজ কৰা হৈছে, আপোনালোকে দেখিব পাইছে এই ভাঁজটোৰ মতে আপোনালোকে এনেকৈ ভাঁজ দি কিনে য'ত যাৰ যোনডোখৰত আঠা লগাইছে তাৰ ওপৰত এনেকৈ লগাই দিওঁ। আৰু আঠা এই যিখন কাগজ আমি লগাই দিছোঁ এখন যাতে মাজ অংশটো লাগিছে আপোনালোকে স্ক্ৰীণত দেখা পাইছে সেনেদৰে লগাই ল'ব, ঠিক আছে। দেখিছে এখনৰ ওপৰত এখন কি ধুনীয়াকৈ লাগি গৈছে, দেখিব পাইছে কিদৰে ধুনীয়াকৈ লাগি গ'ল। চ' আপোনালোকে নিশ্চয় এতিয়ালৈকে গম পাইছে ট্ৰিকটো কি হৈছে, কি ট্ৰিকটোত কেনেদৰে কি হ'ব। চ' এখন যিখন কাগজ আছে এখনত আপোনালোকে 100 টকা বা খুচুৰা পইচা যি হ'লেও ব্যৱহাৰ কৰিব পাৰিব। মই ট্ৰিকটোত 100 টকা ব্যৱহাৰ কৰিছিলোঁ, আপোনালোকে যি মন যায় ব্যৱহাৰ কৰিব পাৰিব। চ' ট্ৰিকটো আপোনালোকে এনেদৰে প্ৰথম দেই যাতে ভাঁজ এটা অডিয়েঞ্চক দেখুৱাৰ আগতেই ভাঁজ এটা দি ল'ব, যাতে পিছলৈ ট্ৰিকটো দেখুৱাতে কোনো খেলি মেলি নহয় আপোনালোকৰ দ্বাৰা। চ' আপোনালোকে ধুনীয়াকৈ এনেদৰে ভাঁজটো ক্লিয়াৰ কৰি ল'লে, চ' আপোনালোকে 100 টকাটো প্ৰথমতে 100 টকীয়া নোটখন আপোনালোকে এনেদৰে থৈ ল'ব মানে এইটো ছাইডৰ কাগজখনত। চ' আপোনালোকে এনেদৰে 100 টকাটো বেক ছাইডৰ কাগজখনত এনেকৈ ভাঁজ কৰি ধুনীয়াকৈ থৈ ল'ব। আগতীয়াকৈ ট্ৰিকটো দেখুৱাৰ মানুহ দেখুৱাৰ আগতেই আপোনালোকে এনেদৰে ছেটআপটো কৰি ল'ব লাগিব, ঠিক আছে, বুজি পাইছে নিশ্চয়। তাৰ ওপৰত আপোনালোকে এই কলমডালৰ সহায়ত 100 টকাটো যেনেদৰে মই ড্ৰ কৰিলোঁ সেনেদৰে ড্ৰ কৰিব লাগিব। চ' এবাৰ এনেদৰে ড্ৰ কৰি ল'ব আৰু আপোনালোকে বছ এই কাগজখন ভাঁজ কৰি এনেদৰে অডিয়েঞ্চৰ আগত বছ এইটো ঘূৰাই এনেকৈদৰে যদি দেখাই দিয়ে তাত ড্ৰ কৰাটো যে ড্ৰ কৰাটো নোহোৱা হৈ 100 টকাটো ওলাইলে এইটো আপোনালোকে কৈ দেখুৱাব পাৰে। চ' নিশ্চয় ট্ৰিকটো ভাল পালে, চ' ব'লক ছেকেণ্ড ট্ৰিকটো চাই লওঁ। চ' আপোনালোকে কাৰ্ড ক্ৰীম কালাৰটোৰ লগতে বক্সৰ কালাৰটো নিশ্চয় মনত ৰাখিব, ৰেড কালাৰৰ সেইযোৰ টাচ আছে, ঠিক আছে। চ' আপোনালোকে দেখিছে প্ৰথম বাটখন আমাৰ এছ অফ ডায়মণ্ডছ আমি বাটখিনি আপোনালোকে নিশ্চয় দেখিলে। চ' আমি আৰু অকণমান চিকিউৰ কৰিবলৈ আমি কাৰ্ডখিনি বক্সৰ ভিতৰত ভৰাইছোঁ, ঠিক আছে। চ' আপোনালোকে দেখিছে ৰমা সময় হাতত একো নাই। চ' আপোনালোকে এটা মেজিক মুভ কৰিলে আমি আপোনালোকে দেখিব পাইছে যে কাৰ্ডখিনি ব্লু কালাৰ হৈ গ'ল, ঠিক আছে। কেৱল কাৰ্ডখিনিয়ে নহয়, আপোনালোকে যদি মন দি চাইছে বক্সটো কালাৰো চেঞ্জ হৈ গৈছে। ওপৰ পাৰ্টখন যদিও চাই আপোনালোকে তেতিয়া দেখিব পাব ওপৰ পাৰ্টখনো যিখন আছিলে এছ অফ ডায়মণ্ডছ এখনো ব্লু কালাৰ হৈ গ'ল। চ' আৰু এটা আপুনি এইটো যেতিয়া শিকি এটা পাব তেতিয়া এইটো কৰিব পাৰিব। মেজিকটো কিদৰে কৰা হ'ল শিকাৰ আগত আপোনালোকে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লওক। চ' যিটো আমি বক্স ব্যৱহাৰ কৰিছিলোঁ প্ৰথমতে সেইটো বিষয়ে কৈ লওঁ। বক্সটো পিছফালৰ পৰা ৰঙা আৰু আগফালৰ পৰা নীলা ৰঙৰ। এইটো বনাব কেনেদৰে, চ' ব্লক বনাই লওঁ আমি। চ' আপোনালোকে এটা নীলা বক্সৰ মানে টাচৰ যিটো বাকচ পায় টাচ কিনোতে সেই বক্সটোৰ এটা ছাইড মানে এৰাই লওক আৰু এনেদৰে আনটো বাকচৰ ওপৰত মানে আপোনালোকে আঠা লগাই লগাই দিব, ঠিক আছে। চ' আঠা লগোৱাৰ পিছত আপোনালোকে নিশ্চয় দেখিব পাইছে যে এনেদৰে বক্সটো বনি গ'ল আৰু কাৰ্ডখিনি আপোনালোকে এনেদৰে ছেটআপ কৰিব লাগিব চব। চ' যিখিনি আধা ব্লু কালাৰ আমি কাৰ্ড ব্যৱহাৰ কৰিছিলোঁ সেইখিনি ওল্টাই কিনে এইটো ছাইডত হ'ব। চ' দেখি পাইছে কেনেকৈ হৈছোঁ, আপোনালোকে বক্সটো এনেদৰে ভৰাই লওক আৰু আপোনালোকে আমি যিটো এই ৰুমাল ব্যৱহাৰ কৰিছিলোঁ আপোনালোকে ৰুমালখন কৰিছিলোঁ তেতিয়া আপোনালোকে
বস এইটো মই কাৰ্ডখিনি ওলাই দিলোঁ বস আপোনালোকে দেখিব পাইছে সকলো কাম আমাৰ হৈ গ'ল আৰু আপোনালোকে দেখাই দিব পাৰিব যে আপোনালোকৰ কাৰ্ডখিনি টোটেলি চেঞ্জ হৈ গ'ল সুন্দৰকৈ দেখুৱাব যেতিয়া ভাল লাগে